নমস্কার প্রিয় বন্ধু বান্ধবীসকল, এক্সাম এসপারেন্ট আসাম চ্যানেলটলৈ সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। আজির ভিডিওটিত আমি বিএড এন্ট্রেন্স সম্পর্কে কিছু কথা আলোচনা করিম। আপোনালোকৰ মাজৰ যথেষ্ট সংখ্যক এসপারেন্টে মোক এই কুৱেশ্চনটো কমেন্ট সেকশনত সুধি আছিলে যে নেক্সট যিটো বিএড এন্ট্রেন্স হ'ব এই এন্ট্রেন্সটো কোন মাহত বা কেতিয়া অনুষ্ঠিত হ'ব আৰু আগতকৈ সোনকালে অনুষ্ঠিত হ'ব নেকি এইবাৰ। ঠিক আছে, গতিকে এই কুৱেশ্চনটো সুধি আছিল। সো ইয়াৰ আনসাৰত মই এইটোকে ক'ব বিচাৰিম, যিহেতু লাষ্ট দুবছৰ কৰোণাৰ পৰিস্থিতি আছিল বা বহুত বেছি ভয়াবহ পৰিস্থিতি আছিল কোভিডৰ কাৰণে, গতিকে সোনকালে এক্সাম পাতিব পৰা পৰিস্থিতি হৈ থকা নাছিলে। সো এক্সাম অনুষ্ঠিত হৈছিল নৱেম্বৰ মাহত। যদি আমি গুৱাহাটী ইউনিভাৰ্চিটি বিএড এন্ট্ৰেন্সৰ কথা ক'ব যাওঁ, তেতিয়া আমি ইয়াত দেখিছোঁ যে নৱেম্বৰ মাহতেই লাষ্ট দুবছৰ বিএড এন্ট্ৰেন্স অনুষ্ঠিত হৈছিল। কিন্তু যদি আমি কোভিড পৰিস্থিতিৰ আগৰ বছৰ লক্ষ্য কৰোঁ, ইয়াত দেখিম যে 19 চনত আগষ্টত অনুষ্ঠিত হৈছিল। অ'কে, তাৰমানে 7ত অনুষ্ঠিত হৈ গৈছিল, আগষ্ট মাহতে বিএড এন্ট্ৰেন্স অনুষ্ঠিত কৰিছিল কোভিড পৰিস্থিতিৰ আগত। সো এইবাৰো যিহেতু কোভিড পৰিস্থিতি তেনেকৈ বহুত বেছি ভয়াবহ ৰূপ লোৱা নাই 2022 চনত, গতিকে আগতীয়াকৈ হোৱাৰে পচিবিলিটি বেছি আছে। ঠিক আছে, জুলাই বা আগষ্টৰ ভিতৰতে এইবাৰ এন্ট্ৰেন্স অনুষ্ঠিত হ'ব যদি পৰিস্থিতি এনেকুৱাই হৈ থাকে। সো ঠিক আছে, আপোনালোকে এইখিনি গম পালে। লগতে আৰু এটা কথা মই কৈ দিব বিচাৰিছোঁ এইখিনিতে, যিকেইখন গুৱাহাটী ইউনিভাৰ্চিটিৰ বাহিৰেও আন আন যিকেইখন আমাৰ অসমত ইউনিভাৰ্চিটি আছে, লাইক বড়োলেণ্ড ইউনিভাৰ্চিটি, ডিব্ৰুগড় ইউনিভাৰ্চিটি আৰু আসাম ইউনিভাৰ্চিটি, এই ইউনিভাৰ্চিটিকেইখনৰ বিএড এন্ট্ৰেন্সটো গুৱাহাটী ইউনিভাৰ্চিটিতকৈ কিছু সোনকালে অনুষ্ঠিত হয়। সো এইবাৰ যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ এন্ট্ৰেন্সটো আগষ্টত হয়, তেন্তে আমি অনুমান কৰিব পাৰোঁ যে বাকী যিকেইখন ইউনিভাৰ্চিটি আছে, লাইক তেজপুৰ ইউনিভাৰ্চিটি, এইবোৰ ইউনিভাৰ্চিটিৰ বিএড এন্ট্ৰেন্সটো তাতকৈ বেছি সোনকালে হ'ব, তাৰমানে মে' জুনমানৰ ভিতৰতে অনুষ্ঠিত হৈ যাব। সো আপোনালোকৰ প্ৰিপেয়াৰ কৰিব হৈ গ'ল যিসকলে ছিৰিয়াছলি ভাবি আছে যে বিএডেই কৰিম। সো আৰু এটা কথা মই এইখিনিতে ক'ব বিচাৰিছোঁ, যিসকল ষ্টুডেণ্টে বা এসপারেন্টে ভাবি আছে এইবাৰ ডিগ্ৰী ফাইনেল ইয়াৰ এক্সাম দিব বা মাষ্টাৰ ডিগ্ৰী ফাইনেল ইয়াৰ এক্সাম দিব, তেখেতলোকে পঢ়িবলৈ বেছি সময় নাপাব, কাৰণ ফাইনেল ইয়াৰ এক্সামবোৰ শেষ হোৱাৰ এমাহমানৰ পিছতেই বিএড এন্ট্ৰেন্সসমূহ অনুষ্ঠিত কৰে ইউনিভাৰ্চিটিসমূহে। সো আপোনালোকে বেছি সময় নাপাব, এতিয়াৰ পৰাই আপোনালোকে কিছু পৰিমাণে আৰম্ভ কৰি দিয়ক প্ৰিপেয়াৰেশ্যন, তেতিয়া এক্সামৰ সময়লৈকে গোটেই চিলেবাছখন কভাৰ হৈ যোৱাৰ চান্স থাকে। কাৰণ আমি দেখিবলৈ পাইছোঁ যে আগতে তেজপুৰ ইউনিভাৰ্চিটিৰ এন্ট্ৰেন্সটো যথেষ্ট সোনকালে অনুষ্ঠিত হয়, সো ফাইনেল এক্সামৰ মাজতেই আহি এন্ট্ৰেন্স দিব লগা হয়। সো এক্সট্ৰাকৈ প্ৰিপেয়াৰ কৰিবলৈ তেনেকৈ সুবিধা নাপায় এস্পাৰেণ্টবোৰে। সো আপোনালোকে এইবাৰ যিহেতু অনুমান কৰিব পাৰিছে যে এন্ট্ৰেন্সটো আগতীয়াকৈ হ'ব, সো আগৰ পৰাই প্ৰিপেয়াৰেশ্যন আৰম্ভ কৰি দিয়ক। আৰু যিও বিএড এন্ট্ৰেন্স এইবাৰ মষ্ট প্ৰবেবলি জুলাই আৰু আগষ্টৰ ভিতৰত হোৱা চান্স আছে, বা আগষ্টত নহ'লেও ছেপ্টেম্বৰ পাবগৈ পাৰে, কিন্তু পৰিস্থিতি যদি এনেকৈ থাকে তেতিয়া সোনকালেই হৈ যাব, তাৰমানে জুলাই আগষ্ট ছেপ্টেম্বৰ ভিতৰত হোৱাৰ চান্স বেছিকৈ আছে। সো আৰু যিসকলে লাষ্ট ইয়াৰ এক্সাম দিছিল কিন্তু ছিট পাবলৈ সক্ষম নহ'ল, তেখেতলোককো এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ, আপোনালোকৰ হয়তো প্ৰিপেয়াৰেশ্যন চলাই আছে ভালকৈ আৰু আপোনালোকে গোটেই পৰিস্থিতিখিনি গম পাইছে, কেনেকৈ এডমিশ্যন ল'ব লাগে বা কেনেকৈ ক'ত এপ্লাই কৰিব লাগে, কেতিয়া নটিফিকেশ্যন ওলাব, সকলো খবৰো লৈ থাকে নিশ্চয় আপোনালোকে। সো এইবাৰৰ কাৰণে আপোনালোকে এতিয়াৰ পৰাই ভালকৈ আৰম্ভ কৰি দিয়ক প্ৰিপেয়াৰেশ্যন, বেছিদিন নাই আৰু। আৰু আমাৰ চেনেলৰ যোগেদিও আমি বিএড এন্ট্ৰেন্সৰ কাৰণে এটা ছিৰিজ লৈ আহিম অতি সোনকালে, যেনেকৈ আমি আগতেও এনেকৈ প্ৰতিটো টপিকৰে ছিলেবাছ ৱাইজ আমি কভাৰ কৰিবলৈ চেষ্টা কৰোঁ, এইবাৰো কৰিম। সো আপোনালোকে চাই থাকিব, আশা কৰিছোঁ আপোনালোকৰ সহায় হ'ব ভিডিঅ'খিনিৰ পৰা। সো আৰু কিছুমান এনেকুৱা ধৰণৰ কমেণ্টো আমি পাই আছোঁ যে কেতিয়াৰ পৰা পঢ়া আৰম্ভ কৰিম আৰু কি পঢ়িম। অলৰেডি মই এই বিষয়ে আলোচনা কৰিলোঁৱে যে কেতিয়াৰ পৰা আৰম্ভ কৰিব লাগিব, এতিয়া যথেষ্ট ওচৰ চাপি আহিছে, বেছি সময় নাই আৰু সোনকালে অনুষ্ঠিত কৰি দিব এক্সাম, সো আৰম্ভ কৰিব পৰা সময় আহি পৰিছে। সো আপোনালোকে ভালকৈ প্ৰিপেয়াৰেশ্যন আৰম্ভ কৰক এতিয়াৰ পৰাই, আৰু কুৱেশ্যন পেপাৰ চালে আপোনালোকে গম পাব যে বহুত আনপ্ৰিডিক্টেবল কুৱেশ্যন আহে, লাষ্ট ইয়াৰো তেনেকুৱা হ'ল। সো আমি প্ৰতিটো টপিকেই ভালকৈ কভাৰ কৰিব লাগিব, সো এতিয়াৰ পৰা আৰম্ভ কৰি দিয়ক। আৰু কি পঢ়িম এই ধৰণৰ কুৱেশ্যন আহে, সো ছিলেবাছখন ফ'ল' কৰি আমি পঢ়িব লাগিব, যিহেতু ছিলেবাছখন পথ প্ৰদৰ্শক হয় যিকোনো এটা এক্সামৰ কাৰণে, সো ছিলেবাছ ফ'ল' কৰি আমি আৰম্ভ কৰিব লাগিব। ঠিক আছে, তেন্তে এইখিনিয়ে আছিল ভিডিঅ'টিত, আশা কৰিছোঁ নিশ্চয় আপোনালোকৰ কিছু কনফিউজন দূৰ হ'ল ভিডিঅ'টিৰ পৰা। যদি চাই ভাল পালে প্লিজ এটা লাইক কৰি দিব।